হে দোস্ত, দিছ ইজ শৰাইঘাট আৰু আজি পুৱাই মহন্ত আৰু মই আহিছো এখন স্কুলত। শ্ব' হ'ব আজি ইয়াৰ শ্ব' কিবা স্কুলত। তো এইখন হৈছে পোষ্টাৰ নৰ্থ ইষ্ট বিগেষ্ট ইয়াৰ শ্ব'। কিবা ৰিম'ট কণ্ট্ৰলেৰে কিবা প্লেন চেন উৰাব নেকি না কিবা NPS ইণ্টাৰনেশ্যনেল স্কুলত এইটো হ'ব শ্ব'। তো বহুত বেছি এক্সাইটেড, আপোনালোকেও চাওক কেনেকুৱা কি শ্ব' পাতে। চলো। আজিকালি ৱেষ্ট বেংগলৰ পৰা ডাইৰেক্ট কি অফিচত আহে নেকি মানুহবিলাক? ৰাস্তাগিলা মানে কি শ্বৰ্ট হৈ গ'ল নেকি আগতকে? গম নাপাওঁ। এই যে বালাজী মন্দিৰ আছে, বালাজী মন্দিৰৰ পৰা অলপমান গৈয়ে স্কুলখন মানে হাৱেৰ কাষতে আছে আৰু। মহন্ত তই পুৰা গুৱাহাটীত গাড়ী চলাব পৰা হৈছে ন? এইটো ভাড়া হৈছে মোটামুটি, কিন্তু অলপমান ভয় লাগে। মানে মাজৰ ৰাস্তাত নাযাওঁ, চিধা ৰাস্তাত যাই থাকোঁ, চিধা একদম য'ত মানুহে গাড়ী চাড়ী নাই কতো। তো আহি পালোঁ NPS ইণ্টাৰনেশ্যনেল স্কুল, কিন্তু ইয়াত স্কুলত মানে ল'ৰা ছোৱালী বৰ্তমান নাই। ল'ৰা ছোৱালী কৈছে কাষৰ এখন ফিল্ডত তাত ইয়াৰ শ্ব' হ'ব। কিন্তু এটা বস্তু দেখাই দিছোঁ, ইয়াত চাওক এখন পোষ্টাৰ মাৰিছে নৰ্থ ইষ্ট বিগেষ্ট ইয়াৰ শ্ব', প্লেন উৰোৱা শ্ব' আৰু মোৰ ফটো চটো দিছে। আৰু এইফালে ড্ৰোন চন ৰেডি কৰি থকা হৈছে, এইফালে চব ড্ৰোন চন লৈ পিনে তাত গৈ আছে, চব ষ্টুডেণ্ট তাতে আছে বলক তালৈকে। এইটো প্ৰথমবাৰৰ কাৰণে হৈ আছে অসমত, যিটো ইয়াৰ শ্ব', ইয়াৰ প্লেন শ্ব' এটা স্কুলত তাকো। আমি এই তাত গৈ আছোঁ, তাতে হ'ব সেই শ্ব'টো, বলক চলো। হাই, এইবিলাক চাওক বিভিন্ন ড্ৰোন, বিভিন্ন সৰু সৰু এয়াৰপ্লেনৰ মডেল অনা হৈছে। তো এতিয়া চাওক কি হয়। এখন প্লেন চাওক, এইখন প্লেন উৰিব মানে অৰিজিনেল প্লেনৰ দৰে আৰু বস্তুবিলাক। আৰু তাৰপিছত এইখন এখন ড্ৰোন, এখন দুখন তিনিখন চাৰিখন পাঁচখন ছয়খন পাংখা থকা, এইটোৰ ওপৰত যাব চাগে। এইটো এটা মডেল হয় জাষ্ট। এইখন এখন ড্ৰোন, এইখন প্লেন, এইখন হেলিকপ্টাৰ। কাগজেদি আমি বনাইছিলোঁ পাইকে সেয়ে উৰাইছিলোঁ, কিন্তু অৰিজিনেল বনাই পেলাইছিল। চবখিনি অৰিজিনেল। চাওক সৰু সৰু মটৰ আছে, এই মটৰবিলাক এনেকৈ ঘূৰিব। তাৰপিছত এইফালে হেলিকপ্টাৰ বা প্ৰেছৰ আৱাজ চাওক। এতিয়া ল'ৰাবিলাক তাত আছে আৰু ছোৱালীবিলাক ইয়াত। এতিয়া আমাৰ আৰম্ভ হ'ব, ফাৰ্ষ্ট ড্ৰোন এখনেৰে আৰম্ভ কৰিব। তো প্ৰথমতে এইখন ড্ৰোনেৰে ওপৰৰ পৰা সকলোৰে গাত মানে ফুল ছটিয়াব। ফুল ঠিক নহয় আৰু এটা সেই পেপাৰ যি থাকে, পেপাৰৰ সেই। তো আজি অলপ গৰমটো কম, সেইকাৰণে ইমান প্ৰব্লেম হোৱা নাই। কিন্তু এতিয়া চবে তালি দি আছে, ড্ৰোন উৰিব মজাকে। মই ড্ৰোনৰ কাৰণে এক্সাইটেড নহয়, মই বেছি এক্সাইটেড হয় এইকেইখনৰ কাৰণেহে। কাৰণ বহুত টিভি চিভি দেখিছোঁ এইকেইখন এতিয়া উৰিব। চাওক সকলোৱে এক্সাইটেড। এনেকৈ ষ্টাৰ্টিং কৰিলে 3 Idiots চিনেমাখনক লাগি মনত পৰি গৈছে। 3 Idiotsত ফাৰ্ষ্ট ড্ৰোন দেখিছিলোঁ। ভাল যে ল'ৰা ছোৱালীক এৰ'নটিক্সৰ ওপৰত জ্ঞান দি আছে। চাওক বহুত লৈ গৈছে, গোটেইখিনি পেলাই গৈ আছে। এই ছোৱালীবিলাকৰ ওপৰত বেছিকৈ পেলাই দিছে। মজা পাইছে সকলোৱে। এইবাৰ এই প্লেনখন উলোৱা হ'ব। এই প্লেনখনত যি প্লেনত থাকে মানে ডাঙৰ প্লেনত চব বস্তুৱে আছে, চাব পাৰে। এইবিলাক কিবা কিবি ৰেডাৰ চেডাৰ আছে, এইবিলাক আছে, ৰেডাৰ আছে, তাৰপিছত এইবিলাক আছে কণ্ট্ৰল কৰা, এইবিলাক আছে কণ্ট্ৰল কৰা, আগত আছে ইঞ্জিনটো। তো একজেক্টলি এভিয়েশ্যন ফিউল যি আছে, এভিয়েশ্যন ফিউলে এইখনক লাগে। একজেক্টলি তেনেকুৱাকৈ কাম কৰে যেনেকুৱাকৈ ডাঙৰ প্লেনে কাম কৰে মানে। আৰু এইখন কোনো ড্ৰোন চোন বা কোনো ফ্লাই সেই বস্তু নহয় আৰু। মহন্ত মৰবি ইফালে পাতলা মানুহ দুটা উঠি যাব পাৰি নেকি ইয়াতে? এইফালে ভাই, ক্ৰেছ টেছ হৈ যাব চাবা আৰু। আমাৰ লগত ইয়াত পকাৰ ফিল্ড নাই, তো ন' প্ৰব্লেম। এইখন যাব পাৰে মানে, এখন অফৰোড কৰিব পৰা প্লেন মানে, লাডাখত উৰিব। কি কৰিছে বে? মই অলপ ছোৱালীবিলাকক সুধিলোঁ কেনেকুৱা লাগিছে। প্লেনখন পৰিব দিয়া এক ছেকেণ্ড। অ' ভাই অ'কে, এতিয়া এইখনে লেণ্ডিং কৰিব। বহুকেইটা টাৰ্ণ এৰাউণ্ড কৰিলে। আহিব দিয়ক। নাই ফেইল, আৰু একবাৰ টাৰ্ণ এৰাউণ্ড কৰিব লাগিব। লেণ্ডিং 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 লেণ্ডিং।
তো মই ইয়াত মোক ইয়াত থাকিব দিছে তো ৰেকৰ্ড কৰিব এইটো পুৰা কি কবি এই মজা আমাৰ ইছৰা চন্দ্ৰৰ পকৰি গ'ল আৰু কাষৰ বিল্ডিং কেইটাত থকা মিস্ত্ৰী কেইটালৈ চাওক কাম চাম চব বাদ দিছি বাদ দি পিনে চবে পুৰা বহি লৈছে ইয়াৰ চাবৰ কাৰণে চবে বহি লৈছে চাওক যিমান মিস্ত্ৰী আছে এতিয়া নেক্সট আছে এখন হেলিকপ্টাৰ এই হেলিকপ্টাৰখনলৈ হৈ যাব কিন্তু ইয়াত মানে কি হৈছে ল'ৰাবিলাক আগত আহে না মোক দেখি পিনে ৰ'বা এই বহুত দামী দামী প্লেন ভাই এইবিলাক তো এইখন হেলিকপ্টাৰ চাওক প্ৰায় 80% মান ছেইমে টেকনিকৰ কাম কৰে যিবিলাক নৰ্মেল হেলিকপ্টাৰ পাংখা আছে পিছফালে ৰটিটাৰ আছে চাওক মেইন ডিফাৰেঞ্চটো এইবিলাক কোনো টয় হেলিকপ্টাৰ নহয় এনেতো দোকানতো কিনিব পাৰি টয় হেলিকপ্টাৰ এইবিলাক একজেক্টলি ছেইম ফাংচনত কাম কৰা হেলিকপ্টাৰ না তো ল'ৰা ছোৱালী বুজিব পাৰিব একচুৱেলি প্ৰেক্টিকেল এডুকেশ্যন এইটোৱে আৰু সকলোৰে দাবী মই হেড হোষ্ট ক'ব লাগে বোলে হেড হোষ্ট এটা তোমালোকৰ কেনেকৈ লাগিছে ইয়াৰ শ্বটো এই ফটো যে দিছিলা মজা লাগিছে ছাৰকো লগ পালো ৰ'বা এতিয়া কাৰ ক'ত ঘৰ সুধো তোমাৰ ঘৰ ক'ত বিহাৰবাৰী বিহাৰ ইয়াতে তোমাৰ ক'ত বৰপেটা ৰোড তোমাৰ মোৰ নগাঁও তোমাৰ নলবাৰী নলবাৰী তোমাৰ মোৰ বাজি ওচৰতে ইয়াতে তোমাৰ খানাপাৰা আৰু তোমাৰ নলবাৰী বা নলবাৰী বহুত আছে মই আহি নলবাৰী গোৱালপাৰা আছে গোৱালপাৰা তোমাৰ ক'ত কাৰ্বি আংলং বা কাৰ্বি আংলঙৰ পৰা আছে ধুবুৰী তোমাৰ কোকৰাঝাৰ মানে গোটেই অসমৰ পৰা ল'ৰা ছোৱালী ইয়াত আছে NPSত এতিয়া আমি ইয়াৰ শ্ব'হে চালো একবাৰ ইহঁতৰ স্কুলখন চাই আহো NPSখন এই কাষত আৰু এইখন ফিল্ড হয় আৰু এতিয়া গোটেইকেইখন প্লেইন একেলগে উৰাই কিছুমান ষ্টান দেখাই আছে উল্টা পাল্টাকে ঘূৰাই এইবিলাক ষ্টান দেখাই আছে ৱাহ এতিয়া বলক অলপমান স্কুলখন দেখাই দিওঁ মই NPSখন বাছ বাপৰে আৰু এয়া বাইদেউ আছে ইয়াৰ একাডেমিক্স হেড হয় তো মেম কিমান দূৰলৈকে আছে স্কুলখন খুবেই দূৰত আছে আৰু দুটা কেম্পাছ আছে আমাৰ ওল্ড কেম্পাছ আৰু নতুন কেম্পাছত আমাৰ ড্ৰোন শ্ব'টো হৈ আছে আচ্ছা তো কিমান মান ষ্টুডেণ্ট আছে স্কুলখনত ষ্টুডেণ্ট আমাৰ আছে বৰ্তমান 1500 এপ্ৰক্স আচ্ছা 1500 বেছি আছে তো অলপমান ফুৰি আহো স্কুলখন 2005 চনত স্থাপিত হৈছিল এইখন স্কুল বহুত ডাঙৰ আৰু আগতে এইখন সেই নাছিল ৱেলকাম আজি শ্ব' কাৰণে এইবিলাক কৰিছে পেৰেণ্টছ আৰ নট এলাউড বিয়ণ্ড ডেট পইণ্ট ইয়াৰ পৰা পেৰেণ্টছ যাব নোৱাৰে কিন্তু মই কোনো পেৰেণ্টছ নহয় যাব পাৰোঁ মই যিহেতু ইয়াত মনচুন কাৰ্নিভেল চলি আছে তো বিভিন্ন টাইপৰ কিবা কিবি প্ৰতিযোগিতা চলি আছে এইটো এটা নন কুকিং শ্ব' হয় মানে জুই নলগাকৈ কি বস্তু বনাব পাৰি যেনেকৈ এইবিলাক চালাড বনাব পাৰি মেম জুই ইউজ কৰিব নোৱাৰে ন আচ্ছা আৰু এইফালে মেমে বনাই আছে মিঠাই এইটো মিঠাই নেকি কিহেৰে বনাইছে এইটো আমুল গাখীৰ গুড়া গাখীৰটো নাৰিকল চেনি পাউডাৰ চুগাৰ আৰু মানে পিঠাগুড়ি মুঠৰ ওপৰত জুই ইউজ কৰিব নোৱাৰে বাকী চব কৰিব পাৰিব এইফালে এইটো বনাই আছে ব্ৰেডৰ চেণ্ডউইচ বনাই আছে নেকি চেণ্ডউইচ এইটো সুইট আইটেম অলপ ডেজাৰ্ট আইটেম আচ্ছা মানে এইটো মাকগিলাখনৰ কাৰণে আৰু এটা সেই আৰু নন কুকিং প্ৰতিযোগিতা ৱাও নিউ আইডিয়া আনলক আপোনালোকে পাতিব পাৰে এইটো এইবিলাক চব ক্লাছৰুম হয় বহুত ডাঙৰ স্কুলে দেখা নাছিলোঁ মই আজিলৈকে ইউনিভাৰ্চিটিৰ ভিডিঅ'টো বহুত বনালোঁ কিন্তু স্কুলত এনেকৈ আহি পোৱা নাছিলোঁ সঁচাকৈ বেলেগ এটা ভাইব পাইছোঁ স্কুলত আহি চব ক্লাছৰুমবিলাক কিবা পুৰা ডিজাইন কৰি আৰ্ট চাৰ্ট কৰি মজাকৈ কৰি ধৰি দিছে এতিয়া এটা এক্সাম্পল এইটো কিহৰ হয় এইটো মিউজিক ৰুম এইটো এটা মিউজিক ৰুম হয় চব ৱালপেপাৰ মানে এইটো আৰ্ট কৰিছে আৰু চব এইবিলাক পিয়ানোবিলাক এনেকৈ আছে বাপৰে এখন দুখন মাই এইটো হৈছে গিটাৰ ৰুম মানে মিউজিকৰে আৰু সেইটো হৈছিল পিয়ানো এইটো গিটাৰ আৰু গিটাৰত চব গিটাৰবিলাক এনেকুৱাকৈ থৈ দিয়া আছে ধুনীয়াকৈ ইয়াৰ পৰা আপুনি এনেকুৱা এইখন লওক গিটাৰ আৰু ধুনীয়াকৈ বহি যাওক শিকিব পাৰিব মেম গিটাৰৰ ক্লাছ এক্সট্ৰাকৈ ল'ব লাগে নে ষ্টুডেণ্টক গিটাৰ শিকোৱাই হয় নেকি ইয়াতে নাই গিটাৰৰ ক্লাছ এক্সট্ৰা ষ্টুডেণ্টক শিকোৱাই হয় আৰু ষ্টুডেণ্টে গিটাৰ আনিব নালাগে আপোনালোকে চাব পাৰে সৰু বাচ্ছাৰ কাৰণে সৰু গিটাৰ আছে আৰু ডাঙৰ বাচ্ছাৰ কাৰণে ডাঙৰ গিটাৰ চবে ইণ্ডিভিজুৱেল গিটাৰ পায় আমি জীৱনত এইবিলাক ফেচিলিটি নাপালোৱে একো নাই ডেভেলপ নেক্সট আৰু চাই আছোঁ কেনেকুৱা ৰুম আছে মই আপোনাৰ বিগেষ্ট ফেন আপোনাৰ মই বিগেষ্ট ফেন নলবাৰী নলবাৰী বিগেষ্ট ফেন
ভিডিঅ'ত ল'ব দাদা এতিয়া যিটো ইয়াৰ শ্ব' হ'ল তাৰ এটা লেবো আছে ইয়াত য'ত মানে এই প্লেনবিলাক হেলিকপ্টাৰবিলাক বনোৱা হয় সেই লেবটোলৈকে গৈ আছোঁ আৰু ইয়াত চাগে পৰীক্ষা চলি আছে তো বেগবিলাক চাওক চব বাহিৰত তেওঁলোকে মনত পৰি গ'ল তো চবে পৰীক্ষা লিখি আছে এইটোৱে হৈছে এৰোবে মানে লেব আৰু ইয়াত এইবিলাক ড্ৰোন বনোৱা কিবা বনোৱা টেকন'লজি শিকাই থকা হৈছে এইটো মেচিনে কেনেকৈ কাম কৰে এইটো মেচিনে উডেন আৰ্ট কৰিব পাৰে এনেকৈ খান্দি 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 চাওক মোৰো ফটো বনাই দিব পাৰে চবৰে বনাব পাৰে 3D পেন কেনেকৈ লিখে এইটোৰে এইটো দি ইয়াতে ৰিফিলটো যাব ইয়াৰ আৰু এইটো ইলেক্ট্ৰিচিটি দি হিট আপ হৈ কেনে ইয়াতে আমি ইয়াতে ইয়াৰ আউটলাইনবোৰ আউটলাইন কৰি কেনে পিছত পেষ্ট কৰিব লাগিব সেনেকৈ এইটো 3D পেনটো দিয়ে তুমি জানানে জানো এইটো আৰু কি হয় টেবু ছেট হয় টেবু ছেট আগতে ৱাৰ মেচিনত ইউজ হৈছিলে এই চাৰ্টখন চাই এনেকুৱা লাগিছে কিবা টম ক্ৰুজে কিবা এখন বনাই আছে আৰু ফিল্ম ইয়াত এনেকৈ আঁকি মানে বনাব এইখন প্লেন আৰু এনেকুৱাকৈ যে বস্তুবিলাক ৰাখে পুৰা হলিউডৰ চিনলৈকে মনত পৰি যায় বহুত প্ৰেক্টিকেল এডুকেশ্যন দিয়া হয় দেই স্কুলখনত এইটো ইন'ভেশ্যন লেব ৰবটিক্স এণ্ড কডিঙৰ ক্লাছ হয় ইয়াতে তো কডিং কৰা হয় কেনেকৈ ৰবটে কাম কৰে ইয়াত বিভিন্ন ৰবটো আছে ফিজিকেল ৰবট এইকেইটা চাওক এইকেইটা ৰবটক কেনেকৈ কডিং কৰি পিনে কি কৰা হয় ইয়াত শিকোৱা যায় চব কম্পিউটাৰ বহি আছে চাওক তো ভাল লাগিল আৰু ভিডিঅ'টোৰ শেষত এয়া ডাইৰেক্টৰ ছাৰ আছে NPS স্কুলৰ মানে NPS ইণ্টাৰনেশ্যনেল স্কুলৰ আৰু ছাৰ 2000 আপুনি 5 আৰম্ভ কৰিছিল 2005 আৰম্ভ কৰিছিলোঁ ইমানবিলাক যে ধৰক প্ৰেক্টিকেল এডুকেশ্যন ইমান কিবা কিবি দিছে এইটো আপোনালোকে কেনেকৈ মানে কৰিলে আৰু স্কুল খোলাৰ আমাৰ মেইন উদ্দেশ্য আছিল আমি ছামথিং নিউ যোনে যিবোৰ স্কুল খুলিছে তাতকৈ অকণমান যদি আমি আনকমন কৰিব পাৰোঁ আৰু মোৰ ছাবজেক্টটো আছিলে কম্পিউটাৰ চায়েন্স মই কম্পিউটাৰৰ প্ৰতি আগৰ পৰা এটা ধাউতি আছিলে তাৰপিছতে আমি দেখিছিলোঁ নহয় যিহেতু আমি স্কুল খুলিম কাৰণ ইয়াৰ আগত আমাৰ কলেজ আছিলে কলেজ চলাইছিলোঁ আমি NPS কলেজ আছিলে নেশ্যনেল PG কলেজ বুলি আমি প্ৰথম আমি কলেজ ষ্টাৰ্ট কৰিছিলোঁ অসমত মই প্ৰথম পাৰ্চনছ মানে টেকনিকেল কলেজ খোলা এইটো আমি 94ত খুলিছিলোঁ 94ৰ পিছত আমি লাহে লাহে দেখিলোঁ যে আমি স্কুললৈ ডাইভাৰ্ট কৰিম কাৰণ আমাৰ অসমৰ যিটো সমস্যা আনএমপ্লয়মেণ্ট সেইটোৰ পৰা হাত সাৰাৰ কাৰণে তো এইটো আছিল ভিডিঅ' আৰু এটা কথা ইয়াত দেখিছেনে কেমেৰা লৈ কোনো বেলেগ মানুহ আনিব লগা হোৱা নাই ইয়াতে স্কুলতে এটা ডিপাৰ্টমেণ্ট আছে মিডিয়া ডিপাৰ্টমেণ্ট বুলি য'ত ভিডিঅ'গ্ৰাফী কৰা ফটো কৰা তাৰপিছত জাৰ্নেলিজিম হওক তাৰপিছত এনেকুৱা ব্লগ বনোৱা কিবা বনোৱা চব মানে ইয়াতে